ন সৰু যেতিয়া হৈ থাকে গাখীৰ খাব যেতিয়া বিচা ডাঙৰকে তো নমস্কাৰ এডি এণ্টাৰটেইনমেণ্টলৈ সকলোকে স্বাগতম জনাইছো পুনৰবাৰ দৰে আজিও আপোনালোকৰ মাজত উপস্থিত হৈছো এটি সুন্দৰ ভিডিঅ' লৈ তোমালোকে আৰু এই ভিডিঅ'টোত এই কণমানি কেইটাক মই সুধিম যে কোন জন্তুৱে কোন জীৱ বা জন্তুৱে কেনেদৰে মাতে তো তাৰ বিষয়ে মই কণমানি কেইটাক সুধিম তো তোমালোকে চাই থকা কণমানি কেইটাই এই ভিডিঅ'টো তোমালোকে শেষলৈকে চাবা আৰু আপোনালোকৰ ভিডিঅ'টো শেষলৈকে চাব ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে বা সুন্দৰ এটি ভিডিঅ' হ'বলৈ গৈ আছে তো আহক বেছি দেৰি নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ তো কণমানিসকল তোমালোকে মই সোধা আনসাৰ কেইটা দিবলৈ সাজুনে প্ৰথম তোমালোকে কোৱা যে শিয়ালে কেনেদৰে চিঞৰে তোমাৰ পৰা ষ্টাৰ্ট এনেদৰে চিঞৰে তুমি কোৱা কণমানিসকল চাই থাকিবা দেই কোনে মানে পাৰফেক্ট কোনে সুন্দৰকে শিয়ালৰ দৰে বা জন্তুৰ দৰে মই যিটো জন্তুৰ বিষয়ে ক'ম তো তাৰ দৰে মাতটো ওলাবলৈ পাৰে ঠিক আছে চাই থাকিবা তুমি কোৱা বঢ়িয়া সুন্দৰ সকলোৱে ক্লেপ দিয়া এইবাৰ মই তোমালোকক সুধিম সিংহ তোমালোকে সিংহ দেখিছানে ক'ত দেখিছা তুমি মোবাইলত দেখিছা তুমি ক'ত দেখিছা তুমি ঠিক আছে মানে চিৰিয়াখানা গ'লে তোমালোকে চাব পাৰিবা নিশ্চয় তো কেতিয়াবা চাওঁ বাৰু তোমালোকক সুযোগ পালে চিৰিয়াখানালৈ লৈ যাম তো এতিয়া তোমালোকে কোৱা যে সিংহই কেনেদৰে মাতে এতিয়া তুমি কোৱা সিংহই কেনেকে মাতে ঐ ভয় লাগি গৈছে তুমি কোৱা সিংহই তো বন্ধুসকল আপোনালোকে নিশ্চয় দেখা পালে আৰু কণমানিসকল সিংহই কেনেদৰে মাতে গম পালা নহয় তোমালোকৰ হাবি বননিলৈ অকলে কিন্তু নাযাবা দেই তো এইবাৰ তোমালোকক সুধিবলৈ বিচাৰিছো কুকুৰে কেনেদৰে চিঞৰে তুমি প্ৰথমে কোৱা তুমি কোৱা যেতিয়া মায়ে সেইটো আৱাজ দিম আৰু যোনটো নামাৰে এনেই চিঞৰে ওচৰ দেখি ঠিক আছে দিয়া মা সৰু পোৱালি যেতিয়া মায়ে সৰু পোৱালি সৰু মানে কুকুৰৰ সৰু পোৱালি ন যেতিয়া মায়ে যেতিয়া মাতে আৰু যেতিয়া চুৰ দেখে মানে যেতিয়া এই সৰু কুকুৰ যেতিয়া সৰু কণমানি মানে পোৱালি হৈ থাকে না যেতিয়া তাক মানে মাৰে বা কোনোবাই খেদে সেই তেতিয়া যেনেদৰে চিঞৰে সেইটো প্ৰথম শব্দটো ওলালে আৰু নেক্সট যেতিয়া আপোনাৰ চুৰ দেখে তো চুৰ দেখি যেতিয়া ভোকে বা মাতে তো কেনেদৰে মাতে সুন্দৰটো কেনেদৰে মাতিলে নিশ্চয় তোমালোকে গম পালাই নহয় ভিডিঅ'টো কিন্তু চাই থাকিবা দেই এইবাৰ তোমালোকে কোৱা ছাগলীয়ে কেনেদৰে চিঞৰে তোমাৰ পৰা ষ্টাৰ্ট কৰিছো কেনেদৰে চিঞৰে তুমি কোৱা আৰু পাৰফেক্ট ওলাবলৈ চেষ্টা কৰা তুমি কোৱা যেতিয়া যেতিয়া কণমানি মানে পোৱালি হৈ থাকে ন সৰু যেতিয়া হৈ থাকে গাখীৰ খাব যেতিয়া বিচা ডাঙৰকে মানে এই গেমটোত এই কণমানি কেইটাই পাৰ্টিচিপেট কৰাৰ বাবে মোৰ ফালৰ পৰা অশেষ ধন্যবাদ থাকিল তো এইবাৰ তোমালোকে কোৱা মেকুৰীয়ে কেনেদৰে চিঞৰে সুন্দৰ সৰু পোৱালি হ'লে আনকে চিঞৰে হয় বঢ়িয়া তুমি কোৱা আৰু তুমি কোৱা সৰু পোৱালি পুৰা লাহেকে দিয়ে বঢ়িয়া ডাঙৰকে বঢ়িয়া সুন্দৰ হৈছে দেই
এতিয়া মই তোমালোকক ক'বলৈ গৈছো বান্দৰ ক'ত থাকে বান্দৰ জংঘল জংঘলত থাকে ক'ত থাকে এনিটাইম গছৰ ওপৰত উঠি থাকে গছৰ ওপৰত থাকে বাৰু জংঘলত থাকে কল খায় ন ক'ত থাকে গছৰ ওপৰত থাকে আৰু এয়া কল খায় অকে তুমি এতিয়া কোৱা বান্দৰে কেনেদৰে চিঞৰে বঢ়িয়া তুমি কোৱা ক'ত দেখিছা বাৰু বান্দৰ মোৰ মোবাইলত জংঘল সেইটো কাৰণেতো আচ্ছা তুমি কোৱা সুন্দৰ এইবাৰ তোমালোকে কোৱা গৰুৱে কেনেদৰে চিঞৰে ঠিক আছে তোমাৰ পৰা ষ্টাৰ্ট কৰিছো তুমি কোৱা পোৱালি থাকোতে যেতিয়া আমাক যেতিয়া হেৰি ডাঙৰতে যেতিয়া লাগি গৈছে মানে ন তো যিহেতু মই জীৱ জন্তু বুলি কৈছিলো ঠিক আছে তো এইবাৰ তোমালোকে কোৱা হাঁহে কেনেদৰে চিঞৰে অ'কে তোমাৰ বাহঁতৰ খেল মাজৰ পৰাই দিছো তোমাক দিছো তুমি কোৱাচোন মানে কি হাঁহে এনেদৰে চিঞৰে ন তুমি কোৱা তুমি কোৱা বঢ়িয়া সুন্দৰ বঢ়িয়া এইবাৰ যে শেষৰটো এতিয়া তোমালোকে কোৱা মতা মুৰ্গী যিহেতু হিন্দীত মুৰ্গা বুলি কয় ঠিক আছে তো সেই মুৰ্গাই বা মুৰ্গীয়ে ৰাতি পুৱাও যেতিয়া অৱস্থা হয় তো সেই তেতিয়াই কেনেদৰে চিঞৰে কোৱা ভালকে দিয়া তুমি কোৱা তুমি কোৱা এনেকুৱা থাকাটোতো কম আৰু ৰাতিপুৱাটো কম এনে নৰ্মেল মানে যিটো সময়ত মানে যেনেকে চিঞৰে আৰু ৰাতি পুৱা অৱস্থাত যেনেদৰে চিঞৰে সেই দুইটা একেলগে মাত ওলাব মানে এই কণমানিটোৱে কোৱা এইটো কেতিয়া চিঞৰে এইটো ৰাতিপুৱা আকৌ এবাৰ ৰিপিট কৰা তাৰপিছত এনেকুৱা নৰ্মেল টাইমত বঢ়িয়া সুন্দৰকে মাতটো ওলাইছে তো বন্ধুসকল আৰু কণমানিসকল তোমালোকে এনেধৰণৰ ভিডিঅ'সমূহ যদি চাই আছা এতিয়ালৈকেও এই চেনেলটো ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তোমালোকে তেতিয়াহ'লে কি কৰিব লাগিব ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব আৰু তোমালোকে যদি ফেচবুকত চাই আছা ফেচবুকৰ চেনেলটো হ'ল এ দেৱান তোমালোকে যদি এ দেৱান ফেচবুকত চাই আছা ঠিক আছে তো ফেচবুক পেজটি যদি এতিয়ালৈকে ফ'ল' কৰা নাই তেতিয়াহ'লে কি কৰিব লাগিব ফ'ল' কৰিব লাগিব তো এই গেমটোত এই কণমানি কেইটাই পাৰ্টিচিপেট কৰাৰ বাবে কণমানি কেইটালৈ মোৰ ফালৰ পৰা দিছো এটি ললিপপ লোৱা তুমি এটা লোৱা